খতৰীয়া শাক কেইটামান হৈ আছে তাকে উঠালে আহিছোঁ মানে কালি বৰষুণ বতাহ আহিছে গোটেই বালি হৈ আছে তাকে উঠাওঁ এসাঁজ হ'বা আৰু পনীয়া মনীয়াকৈ খাম আয়া চৰ্দিও লাগিছে বহুত এইবিলাক কথা কওঁতে মানে ইমানেই ভুল কি ক'ম আৰু ক'বলৈ ভাষা নাই কিন্তু নক'লেওতো নহয় প্ৰথম যেতিয়া চাইকেলখন শিকোঁ কিমান পৰোঁ এবাৰতো মোৰ এনেকুৱা হৈছে জেঠাইহঁতৰ ঘৰখন মানে ৰাস্তাটোৰ পৰা তললৈ ৰাস্তাটো ওখ মই মানে হুৰ হুৰাই চলাই পেলাই যাম আৰু এনেকৈ মানে গ'লোঁ যাওঁতে মানে ভঁৰাল আছে আৰু তামোল গছ আছে মই কি কৰিছোঁ গৈ পেলাই মানে একদম তামোলৰ ফুটাতে পেলাই মাৰিলোগৈ হয় ভৰিটো মানে ফাঁচি থাকিলে নহয় আগফালৰ হেণ্ডেলত ভৰিটো আৰু নমাব পৰা নাই ইফালে পায়ে গ'লোহি মানে তামোলৰ ফুটা ইফালে ভঁৰাল তাৰপিছত জেঠ কেনেকৈ জানো ওলাই আহিছে আহি যেন তেন ধৰিলে ধৰি পেলাই মই নামি পেলাই ঠেলি ঘৰ পালোগৈ আৰু নচলালোঁ আৰু গাকৈ পূৰা কঁপি আছে পিছত অকণমান সময়ৰ পিছত আকৌ ওলাই আনিলোঁ চাইকেলখন ফ্ৰী পালে মানে চাইকেলখন যদি পাই যাওঁ আকৌ ওলায়ে আনো যাৰে তাৰে চাইকেল মানে পালেই হ'ল আৰু সেই সময়টোত আৰু চাইকেল চলাই পেলাই লৈয়ে আনো তাৰপিছত এনেকৈ শিকিলোঁ পৰিত ধৰিয়ে শিকিলোঁ তেওঁ মানে হাৰ নেমানিলোঁ পৰিম এনেকৈ ক'লে কিমান পৰিছোঁ তাৰপিছত মানে আকৌ স্কুটি শিকিলোঁ বিয়া হোৱাৰ পিছত স্কুটিখন শিকিলোঁ স্কুটি দুদিনমান বেলেগে ধৰি দিলে পিছত মোক কৈছে নিজে চলাবলৈ চলালোঁ পাৰিলোঁ পাৰাৰ পিছত আৰু এদিন মানে মই নিজে সাহ কৰি পেলাই নিওঁতেই আমাৰ গাঁৱৰ ৰাস্তাটো মই মানে পশ্চিম ফালে মানে স্কুল যোন মেইন ৰাস্তা ফালে মানে মই লৈ যাম আৰু ইমান মানে পানী ভৰ্তি হৈ আছে খালবিলাকত গৈ পেলাই মই মানে এনেকৈ ওলাই গৈছোঁহে কোনোবা মানুহ এটাই কৈলে নহয় চাইকেলৰ স্কুটিৰ চাকাটো পিছফালে ঘূৰি আছে এনেকৈ কৈ দিলে মোৰ মাথাটোত সেইটোৱে আহিলে নহয় মই যেন তেনে নামিলোঁ চাইকেলৰ পৰা নামা নিচিনাকৈ নামিলোঁ ঘপকৈ নামি দিছোঁ তাৰপিছত নামি পেলাই আৰু মই ঘূৰাবও ভালকৈ পৰা নাই ঠেলি ঘূৰালোঁ ঘূৰাৰ পিছত এনেকুৱা স্পীড মানে মই মাৰিলোঁ গিয়াৰ দিলোঁ একে গৈ পেলাই খালত সোমাবলৈ মানে অকণমান পিছে যিটোৱে কৈছিলে দৌৰিও মানে মোক ধৰিব নোৱাৰিলে তাৰপিছত এনেকুৱাকৈ দৌৰি পেলাই ঘৰ পালোঁহি যেন তেনে আহি পেলাই সেই তেনেকৈয়ে নামি পেলাই আৰু ভয়তে গা কঁপিলে আৰু মই আৰু স্কুটি চুইও নাচালোঁ আৰু এদিন পিছত নিব লৈছোঁ ক'ত কি গিয়াৰ মাৰে ক'ত ব্ৰেক কৰে ক'ত চাবি মাৰে কি কথা কি বতা চব পাহৰি থাকিলোঁ এতিয়া আৰু নোৱাৰোঁৱে চলাবলৈ সেই তেনেকুৱা আৰু কথাটো ভুল হৈছে বুলি যে নক'লে মানেতো আৰুহে ববা হৈ থাকিম সেইকাৰণে মই ভাবিছোঁ ভুলে শুদ্ধই কৈ দিম আৰু কথাবিলাক খতৰীয়া শাক মাছ আছে কালি দিনত আনিছিলে মাছ দেউতাই মাছবিলাক ভাজি থৈ দিছোঁ ৰাতি খালোঁ খতৰীয়া শাক দি পেলাই মাছ দি পেলাই বনাম আৰু এনেকুৱা পানী লাগিছে